অদম্য সাহস আৰু একাগ্ৰতাৰ পৰিচয় দিছে গহপুৰৰ এগৰাকী কৃষকে। দুৰ্ঘটনাত দুয়োখন ভৰি হেৰুৱালে তেওঁ, তাৰ পিছতো জীৱন যুঁজত হাৰ নমনা তেওঁ গোপাল নাগ। নিৰন্তৰে কৃষিকৰ্মৰ কাম কৰি গৈছে। 2014 চনত এক পথ দুৰ্ঘটনা মই দুয়োখন ভৰি হেৰুৱাব লগা হৈছিল। কিছুদিনৰ কাৰণে মই হতাশ হৈছিলোঁ যদিও ধৰক মাৰ জোৰেৰে আজি ধৰক মই 2018 চনৰ পৰা কৃষিকৰ্মত জড়িত হৈছোঁ আৰু কৰি গৈছোঁ, কৰি কৰি আজি ধৰক আপোনালোকৰ সন্মুখত এই পৰ্যায়ত আহি পাইছোঁ যে মই নিজে চলিব বা মোৰ পৰিয়ালক চলাবৰ কাৰণে মই অন্য কাৰোবাক সহায় ল'ব লগা হোৱা নাই। বহুতৰ বাবে সাহস আৰু প্ৰেৰণা গহপুৰৰ চন্দামাৰী বঙালী গাঁৱৰ গোপাল নাগ। 2014 চনতে গুৱাহাটীৰ যোৰাপাতত এটা পথ দুৰ্ঘটনাত গোপালে দুয়োখন ভৰি হেৰুৱাইছিল। কেইবামাহ চিকিৎসালয়ত থকাৰ পিছত তেওঁ আৰম্ভ কৰিছিল কৃষিকৰ্ম। এতিয়া আন আন কৃষকৰ দৰে তেওঁ মূলা, বিলাহী, জলকীয়া, আলু বেঙেনা খেতিৰ উপৰিও জিকা ভোল আদিৰ খেতি কৰি পৰিয়ালটো পোহপাল দিছে। অকল আমি লাভৰ পথ দেখি থাকিলে নহ'ব, কাৰণ কেতিয়াবা আমি লছৰো সন্মুখীন হ'ব লগা হয়। কিন্তু তেনেকুৱা বহুতো দেখিছোঁ যে লছ হোৱাৰ পাছত হতাশ হয়, কিছুমান ভুল পথত তেওঁলোকে বিচলিত হৈ যায়। কিন্তু তেওঁলোকক মই এইটোৱে ক'ব বিচাৰিছোঁ, যদি তেওঁলোকে ভাবে যে মোৰ এই মানে লছ হোৱাত মই শেষ হৈ গৈছে, এইটো ভুল কথা। তেওঁলোকে বিচাৰিলে তাৰ পৰা আকৌ নতুনকৈ আৰম্ভ কৰিব পাৰে। এসপ্তাহ পূৰ্বে গোপাল নাগে জমা ধনেৰে ক্ৰয় কৰিছে এখন পাৱাৰ টিলাৰ। সকলো প্ৰত্যাহ্বানকো নেওচি নাগে পাৱাৰ টিলাৰ চলাই মাটি চহাই এনেধৰণে কৰি গৈছে কৃষিকৰ্ম। গহপুৰৰ পৰা পলাশ ফুকন, নিউজ 18 অসম নৰ্থ ইষ্ট।